যে যিকেইজন ব্যক্তিক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি ৰখা হৈছে বিভিন্ন জেলত তাৰে তিনিজনক সম্পূৰ্ণভাৱে মৃত্যুদণ্ডৰ কাৰণে বিচৰা হৈছে, বাকীবিলাকক যাৱজ্জীৱন কাৰাদণ্ড ইত্যাদি কৰি মই চবতকৈ ডাঙৰ শাস্তিৰ কথা কৈছোঁ, কেইবাটাও বেলেগ বেলেগ গোচৰতো আছে কৰা হৈছে। আপাতত দৃষ্টিত আমাৰ হাতত আৰু বেলেগ কোনো তথ্য নাই, কাৰণ আমাৰ হাতত কেৱল যিকেইটা ছেকশ্যন ধৰা হৈছে সেইকেইটা, আৰু ছেকশ্যনৰ কিছু ইমপ্লিকেশ্যন হ'ব পাৰে সেইখিনি আমাৰ জনাৰ বাহিৰে ভিতৰত কি আছে আমাৰ জনাৰ এই মুহূৰ্তলৈ কোনো সুবিধা নাইকে। এই 7 জনলৈকে 7টা কপি নিশ্চয় যাবগৈ, আৰু নিশ্চয়কৈ বহুলোকে চাৰ্টিফাইড কপি বিচাৰিব। গতিকে এটা সপ্তাহ অৰ্থাৎ অহা সপ্তাহত এই শুক্ৰবাৰ মানলৈকে আমি চাগে চাৰ্টিফাইড কপিৰ পৰা আমিও কিবি অলপ পাবলৈ চেষ্টা কৰিমগৈ। ডেট ইজ হোৱাট উই অল ডু ষ্টেণ্ড। কিন্তু এই মুহূৰ্তত যিটো দেখা গৈছে, সাধাৰণ মানুহে জুবিন গাৰ্গৰ হত্যাৰ যিটো ন্যায় বিচাৰি যিখন জনৰৱ হৈছিলেগৈ, তাৰ পৰা দিছ ইজ আ মেক্সিমাম পানিছমেণ্ট কোনোবাই আশা কৰিব পাৰে। পানিছমেণ্ট নহয়, ক্ষমা কৰিব, চাৰ্জ ফ্ৰেমিং। এতিয়া তাক লৈ আৰম্ভ হ'ব এতিয়া এই গোটেই SITত আজি প্ৰায় 80 দিনৰ এটা কাৰ্যক্ৰমণিকাৰ পিছত পাৰ হ'লগৈ। এতিয়া আদালতৰ মজিয়াত গ'লগৈ। ইয়াত আৱেগ নচলিব, আশা কৰিছোঁ নচলিব, আৰু যুক্তিৰে প্ৰতিটো বস্তু খণ্ড খণ্ডকৈ চোৱা হ'বগৈ। এই মুহূৰ্তত দেখা গৈছে যে এই 7 জনৰে হাতত কোনো অধিবক্তা নাই, কাৰণ সদৌ সমকিল সন্থাই তেওঁলোকক যোগদান নকৰোঁ বুলি এটা সিদ্ধান্তটো লৈ থৈছে। আনহাতে অভিযুক্তসকলৰ পৰিয়ালবৰ্গই আবেদনো কৰিছে যে আপোনালোকে আমাৰ ওচৰত আহক, আমাক সহায় কৰকগৈ, কাৰণ পৃথিৱীত এনেকুৱা কোনো ঘটনা হ'ব নোৱাৰে য'ত একিউজজনৰ এজনো তাৰ উকিল নথকাকৈ পাৰ হ'ব নোৱাৰে। সেয়া মুম্বাই হত্যাক, মুম্বাই বিভিন্ন ভাইলেঞ্চৰ কাছাবৰ ক্ষেত্ৰতো এপ্লিকেবল হৈ তেওঁলোকো দিয়া হৈছিল, আৰু মোষ্ট লাইকলি লিগেল এড অথৰিটি আমাৰ অসমৰ চৰকাৰৰ যি আছে তাতেও এই তেওঁলোকক দিয়া হ'বগৈ। থুলমূলকৈ আমাৰ পজিশ্যন এইখিনিতেই। অতি সুন্দৰ পেনেলৰ মাজে আপোনালোকক আগুৱাব লৈ গৈছোঁ অহা ঘণ্টাটোত। মোৰ বাওঁফালে আছে ওৱান অফ দ্য ভেৰি ন'ন ক্ৰিমিনেল লয়াৰ শ্ৰী জিয়াউৰ কামাৰ, সোঁফালে আছে প্ৰাক্তন IPS বিষয়া তেখেতে প্ৰাক্তন আয়ুক্ত পৰীক্ষা আমাৰ জ্যোতিৰ্ময় চক্ৰৱৰ্তী। তেওঁ আকৌ ইতিমধ্যে তেওঁ লয়াৰো, যদিও তেওঁ বাৰত জইন কৰা নাই। মোৰ বহুদিনৰ শৈশৱৰ বন্ধু মনোৰম গগৈ, সাংবাদিক তথা উদ্যোগী, আৰু আন এজন জ্যেষ্ঠ ক্ৰিমিনেল লয়াৰ আনন্দ ভূঞা, তেখেতৰ চেম্বাৰৰ পৰা আমাৰ লগত জড়িত হৈছে। সকলোকে আমাৰ অনুষ্ঠানত অহাৰ কাৰণে ধন্যবাদ জনাইছোঁ। ষ্টাৰ্ট উইথ জিয়াউৰ কামাৰ। এইকেইটা দিশ দেখি পেলাই যিকেইটা ছেকশ্যন, সিদ্ধাৰ্থ শৰ্মা, শ্যামকানু মহন্ত, শেখৰজ্যোতি গোস্বামী, অমৃতপ্ৰভা মহন্ত, সন্দীপ পনকা, নন্দেশ্বৰ বৰা আৰু পৰেশ বৈশ্য কৰা হৈছে, তাক লৈ আপোনাৰ ইনিচিয়েল কমেণ্টটো? মোৰ ইনিচিয়েল কমেণ্ট সঁচাকৈ ক'বলৈ গ'লে যে আপুনি যেতিয়ালৈ চাৰ্জশ্বিটখন একচুৱেলি পঢ়িব সুযোগটো নাপায়, তে ডেফিনেটলি কোৱাটো টান। কিন্তু আজি যিটো মিডিয়া চৰ্চিত হৈ আছে, তে সেইকেইটা ছেকশ্যনটো মেক্সিমাম ছেকশ্যন যিটো 103 আমাৰ মাৰ্ডাৰৰ চাৰ্জটো লগাইছে, যিটো আগে 302 IPC আছে, তো তাতেতো মেক্সিমাম পানিছমেণ্ট দুটাই আছে, লাইফ অৰ ডেথ পানিছমেণ্টটো প্ৰিছক্ৰাইব কৰা আছে। তো সেইটো প্ৰুভ কৰিব হ'লে সেই মেটেৰিয়েলছখিনি লাগিব। আমিতো এতিয়ালৈ কোনোৱে মেটেৰিয়েলছ একো দেখা নাই। চ' অনলি আফটাৰ ছিইং দ্য চাৰ্জশ্বিট এণ্ড দ্য ডকুমেণ্টছ তেতিয়াহে ক'ব পৰা যাব যে একচুৱেলি কিমানকৈ ফুল প্ৰুফ এখন চাৰ্জশ্বিট দাখিল দিয়া হৈছে। কিন্তু যিখিনি প্ৰেছত দেখা পাইছোঁ সেইখিনিৰ পৰাতো দেখা যায় যে তেওঁলোকে যথেষ্ট কষ্ট কৰিছে SITয়ে, আৰু ইমানখিনি ডকুমেণ্টছ, ইমানখিনি এভিডেঞ্চ দিছে। সেই এভিডেঞ্চখিনি এতিয়া কিমান মেটেৰিয়েল এভিডেঞ্চ কোৰ্টে সেইখিনি নিৰীক্ষণ কৰিব, তাৰপিছতহে প্ৰক্ৰিয়াটো আৰম্ভ হ'ব। একচুৱেলি ফাৰ্ষ্ট থিংটো কোৰ্টে কগনাইজেঞ্চ ল'ব। কগনাইজেঞ্চ লৈ আছামিক 16 তাৰিখে চাগে ডেট দিছে বুলি গম পাইছোঁ। তো তেওঁলোকক প্ৰডিউচ কৰিব কোৰ্টত। তেওঁলোকক তাৰপিছত কপি 207 আগৰ ছেকশ্যনৰ মতে কপিখিনি দি তেওঁলোকক কমিট কৰিব, যিহেতু এইটো ছেশ্যন ট্ৰাইবেল কেছ, অৰ্থাৎ ডিষ্ট্ৰিক্ট কোৰ্ট লেভেলত যাব। তেওঁলোকে ছেশ্যন জাজৰ আগত থিয় দিব, তাতে চাৰ্জৰ পৰা সেই কেছটো ট্ৰায়েল আৰম্ভ হ'ব। যদি চাৰ্জ নহয় তেওঁলোকক ডিচাৰ্জ দিব, আৰু যদি চাৰ্জ হয় তেতিয়াহ'লে সাক্ষী বাদী গোটেইখিনি মাতিব, যিমানকেইজন সাক্ষী আছে। পুলিচে যিখিনি দিছে সেইটো হিচাপে প্ৰচিকিউশ্যন যোনে চলায় তেওঁলোকে সেইখিনি সাক্ষীক মাতি কেনে এক্সামিন কৰিব। ইয়াতে মেইন পাঞ্চলাইনটো এইটোৱে আছে যে তেওঁলোকৰ হৈ জেৰা কোনে কৰিব। আজিৰ তাৰিখততো তেওঁলোকৰ আনফৰ্চুনেটলি উকিল নাই। চ' নাও ৱেডাৰ এ পাৰ্চন কেন গ' আনৰিপ্ৰেজেণ্টেড, সেইটো কেতিয়াও হ'বও নোৱাৰে, কাৰণ আইনত স্পষ্টকৈ লেখা আছে। আজিৰ তাৰিখ আগে 303 CRPC আছিল, এতিয়া 340 BNSS হৈছে, আৰু 340 BNSSত ক্লিয়াৰলি লেখা আছে 40 যে ৰাইট অফ এ পাৰ্চন এগেইনষ্ট whom proceeding are initiated to be defended by an advocate of his choice, তেওঁৰ ইচ্ছা অনুসৰি এজন উকিল তেওঁ নিযুক্তি দিব পাৰে। কিন্তু যিটো চৰ্চাত আছে মিডিয়াত যে উকিলখিনিয়ে অলপ সংকোচ কৰিছে তেওঁলোকক ৰিপ্ৰেজেণ্ট কৰা, কিন্তু আইনটো একদম স্পষ্ট। আকৌ 341ত ক্লিয়াৰলি কৰিছে যদি কোনো উকিল নাই তেতিয়াহ'লে ষ্টেটৰ এক্সপেন্সেটত তেওঁলোকক এটা উকিল নিযুক্তি কৰিব। সেইটো আমাৰ ষ্টেট ডিফেন্স কাউন্সিলৰ এখন লিষ্ট থাকে, সেই লিষ্টৰ পৰা তেওঁলোকক নিশ্চয় দিবই লাগিব। আৰু ইয়াতে আপুনি যদি মনত কৰে সেই বম্বেত যিটো তাজ হোটেলৰ ইনচিডেণ্টত কাশ্যাপক ধৰিছিল বা তেওঁকো ডিফেন্স কৰিবৰ কাৰণে উকিল দিয়া হৈছিল চৰকাৰী খৰচত। শ্ৰী আনন্দ ভূঞা, আপোনাৰ ইনিচিয়েল কমেণ্ট? মোৰ এইটোৱে ভেৰি ইনিচিয়েল ষ্টেজ। চাৰ্জশ্বিটখন যোনখন দিছে এতিয়া, দিছ কণ্টেইনছ বাণ্ডল অফ ফেক্টছ।
এই বান্ডল অফ ফেক্টছত যোনবিলাক সিহঁতে বেচিছত চাৰ্জশ্বিটখন দিছে তাৰ ভিত্তিত বেলেগ বেলেগ ছেকশ্যনছ 302 আৰু বেলেগ বেলেগ ছেকশ্যনছত দিছে এণ্ড দিছ আৰ অনলি এ পিচ অফ পেপাৰ অন দ্য বেচিছ অফ মেটেৰিয়েলছ অন ৰেকৰ্ড মানে চাৰ্জশ্বিটখন আপোনাৰ হয় গোটেই ইনভেষ্টিগেশ্যনত কিমান পালে কি পালে মেটেৰিয়েলছ কোন কোন সাক্ষী হ'ব আৰু কি ফৰেনচিক মেটেৰিয়েল আছে কি আপোনাৰ ইলেক্ট্ৰনিক এভিডেন্স আছে এণ্ড অন দ্য বেচিছ অফ উইচ প্ৰচিকিউশ্যনৰ লাগিছে যে ইট ইজ এ কেছ অফ 302 এগেইনষ্ট চাম অফ দ্য একিউজ পাৰ্চনছ নাও এতিয়া ফাইল কৰিলে জিয়াউল কমৰ ডাঙৰীয়াই যোনটো কৈছে সেইটো এজ পাৰ ল এতিয়া কগনিজেন্স ল'লে প্ৰচেছ ইছ্যু কৰিলে 16 তাৰিখে এপিয়াৰ কৰিব গোটেই মেটেৰিয়েলখিনি দিব ইনক্লুডিং ইলেক্ট্ৰনিক ৰেকৰ্ডছ যোনকেইটা একিউজৰ এগেইনষ্টে আছে কোনে কোনে ষ্টেটমেণ্ট দিছে কি কি সাক্ষীবাদী ল'লে সাক্ষীৰ সময়ত এভৰিথিং গোটেইখিনি ফাৰ্নিছ কৰাৰ পিছত 209 মতে সেইটো কমিট কৰি দিব ছেছনছ ট্ৰাইবেল কেছ যিহেতু মেজিষ্ট্ৰেট কোৰ্টৰ পাৱাৰ নাই টু ট্ৰাই দ্য অফেন্সেছ চ' ছেছন জাজৰ জাগত যেতিয়া হ'ব দেৰ উইল বি এ ডেট ফিক্স ফৰ কনচিডাৰেশ্যন অফ চাৰ্জ চ' এইখিনি ষ্টেজৰ অহাৰ আগতে মোৰ ভইচটো পিছত আহি আছে সেইকাৰণে মোৰ ৰিপিটেশ্যন হৈ আছে আপোনাৰ কাষৰ টিভিটো যদি কাষত চলি আছে চাগে সেইটো বন্ধ কৰি ল'ব লাগিব সেইটো কাৰণে নাই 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 টিভিটো বন্ধ হৈছে বাট তাৰ আগতে এইটো এনচিয়ৰ কৰিব লাগিব ইট ইজ দ্য ডিউটি অফ দ্য এভৰি কোৰ্ট that nobody can be condemned unheard. That's the constitutional provision. যে মানুহ এজনক ডিফেন্স লয়াৰ দিব লাগিব আৰু ডিফেন্স লয়াৰ এনেকে দিলেও নহ'ব যেনেকে এনেকে সুপ্ৰিম কোৰ্টত এটা কেছ হৈছিল য'ত ডেথ চেণ্টেন্স দি দিছিলে ট্ৰায়েল কোৰ্টে সেইটো হাইকোৰ্টত গ'ল হাইকোৰ্টে আপহোল্ড কৰিলে সুপ্ৰিম কোৰ্টত গ'ল সুপ্ৰিম কোৰ্টে ডেথ চেণ্টেন্স ছেট এছাইড কৰি মানুহটোক লিবাৰ্টিত এৰি দিলে কিয় এ পাৰ্চন উইদাউট কম্পিটেঞ্চি ৱাজ ৰিপ্ৰেজেণ্টিং দ্য একিউজ পাৰ্চনছ চ' কোৰ্টে এইটো এনচিয়ৰ কৰিব লাগিব যে যাক ৰিপ্ৰেজেণ্ট কৰিব দিয়ে একিউজ কেইজনক ষ্টেটৰ পিনৰ পৰা বা কোৰ্টৰ পিনৰ পৰা এপইণ্ট কৰে হি ইজ এ কম্পিটেণ্ট পাৰ্চন টু ডিফেণ্ড হি হেভ ভাষ্ট এক্সপিৰিয়েঞ্চ ইন ক্ৰিমিনেল ট্ৰায়েলছ টম ডিক এণ্ড হেৰিত বহি পেলাই এটা মাৰ্ডাৰ কেছত দিব নোৱাৰে দেট ইজ নট দ্য ল এজ অন টুডে চ' তেখেতৰ কম্পিটেঞ্চিৰ হাতত তেখেতে আৰ্গুমেণ্ট কৰিব পাৰিব ডিফেন্স লয়াৰ হিচাপে গোটেইখিনি চালি জাৰি চাব লাগিব আৰু যোনটো ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন হৈছে এই কেছটোৰ হোৱাৰ পিছত জুবিন গড়ৰ আনটাইমলি ডেথৰ পিছত মইতো ইমানখিনিও ক'ম যে এনি ডিফেন্স লয়াৰ দেট ইজ বিন এপইণ্টেড ইট ইজ দ্য ডিউটি অফ দ্য ষ্টেট টু প্ৰটেক্ট হিম অলছ' বিকজ ডিফেন্স লয়াৰৰ নট অনলি টু ডিফেণ্ড এন একিউজ পাৰ্চন ডিফেন্স লয়াৰ a duty is cast upon him to defend him as per law only not beyond it so যেতিয়া ডিফেন্স লয়াৰ কোৰ্টে দিব it should ensure that the defense lawyer also get protection কিয় কাৰণ এইটো বৰ sensitive matter আৰু মানুহৰ আবেগৰ লগত জড়িত কেছ ইভেন পাব্লিক প্ৰচিকিউটৰ যোন হ'ব এইটো কেছত কাক পাতে মই নাজানো জিয়াউল কমৰৰ নাম আছে যদি মই নাজানো কিন্তু কথাটো হ'ল তেখেতকো প্ৰটেকশ্যন দিব লাগিব কাৰণ দিছ আৰ চেনচিটিভ মেটাৰ্ছ আৰু ল শুড প্ৰিভেইল অভাৰ নট ইমোশ্যন চেণ্টিমেণ্টছ এণ্ড অল আদাৰ থিংছ ন' পলিটিক্স ইন দিছ এতিয়া মই দেখিলোঁ জুবিন গাৰ্গৰ ঢুকোৱাৰ পিছত বহুত পলিটিক্স হ'ল ইয়াতে হা চবেই পলিটিক্স কৰিলে নাও দ্য বল ইজ ইন দ্য কোৰ্ট ইজ বিয়ণ্ড পলিটিক্স চ' আল্টিমেটলি দ্য ৰুল অফ ল উইল প্ৰিভেইল ইফ দ্য একিউজ পাৰ্চন হেজ কমিটেড এজ ফাৰ দ্য পুলিচ প্ৰচিকিউশ্যনে যোনটো এলিগেশ্যন লগাইছে প্ৰচিকিউশ্যনৰ বাৰ্ডেন টু প্ৰুভ ইট এণ্ড ডিফেন্সৰ বাৰ্ডেন হ'ব টু ডিছপ্ৰুভ ইট এণ্ড চ' ডিফেন্স শুড গেট অল দ্য অপৰচুনিটি টু ডিফেণ্ড দেয়াৰ ক্লাইণ্টছ বিকজ nobody is a convict unless convicted by a court of law. So both should be protected and given fair chances. সেইটোৱে মই ক'ব বিচাৰোঁ যামগৈ আমাৰ অৱসৰপ্ৰাপ্ত IPS অফিচাৰ শ্ৰী জ্যোতিৰ্ময় চক্ৰৱৰ্তী লেকচাৰলৈকে আপোনাৰ পৰা জানিব বিচাৰিম এজন IPS অফিচাৰ হিচাপে আৰু আপুনি এজন ট্ৰেইন লয়াৰো এই পৰিস্থিতিত এই মুহূৰ্তত আমি একো নজনাকৈ ভিতৰত কি আছে ইনিচিয়েল কমেণ্ট যি দুজনৰ পৰা শুনিলে আপোনাৰ ক'বলগীয়া তেওঁ দুজনেই ক্ৰিমিনেল লয়াৰ প্ৰথমতে মই ক'ব খোজোঁ যে আমি একচুৱেলি চাৰ্জশ্বিটখনৰ মেৰিট ডিমেৰিট আমি ইয়াত আলোচনা নকৰোঁ আৰু কৰিবলৈ যোৱাটো উচিতো নহ'ব যদি আমি এতিয়া অৱশ্যে নাজানো চাৰ্জশ্বিটত কি আছে কিন্তু জানিলেও আমি সেইটো কৰা উচিত নহ'ব সেইটো সম্পূৰ্ণৰূপে আদালতৰ কাম কিন্তু এই কেছটো এটা খুব বৈশিষ্ট্যপূৰ্ণ কেছ এইকাৰণেই যে ইয়াৰ যিটো প্লেচ অফ অকাৰেঞ্চ সেইটো ভাৰতৰ বাহিৰত ছিংগাপুৰত এটা অপৰাধ সংঘটিত হৈছে আৰু তাৰ আমি তদন্ত কৰি আছোঁ আমাৰ আৰক্ষীয়ে ভাৰতত এইটোৰ জুৰিছডিকশ্যন আছে এইটো আগৰ CRPC-টো আছিলে আৰু এতিয়া BNSS-তো সেইটো 208 ছেকশ্যনত এইটো আছে
আৰু 2009ত সেইটো ট্ৰায়েলৰো কিছুমান ব্যৱস্থা আছিলে, কিন্তু তাতকৈ এতিয়া বেছি আমাৰ হাতত আছে যে ছিংগাপুৰৰ লগত যিখন MLTA বুলি কয়, মিউচুৱেল লিগেল এছিষ্টেঞ্চ ট্ৰিটি, এই ট্ৰিটিখন থকাৰ কাৰণে এতিয়া কোৰ্টেও ট্ৰায়েল কৰাৰ সময়ত কিছুমান এভিডেঞ্চ ছিংগাপুৰৰ কোৰ্টৰ থ্ৰুৱেদি ল'ব পাৰিব, যিটো আমাৰ দেশৰ ভিতৰত যিটো কমিশ্যন ইছ্যু কৰা বুলি কয় বেলেগ এখন ঠাইৰ, কিন্তু দেশৰ ভিতৰতে আছিলে কমিশ্যনটো। কিন্তু এতিয়া এই ট্ৰিটিখনৰ আণ্ডাৰত ছিংগাপুৰৰ পুলিচক আমি ইয়ালৈ মাতিব দৰকাৰ নাই এভিডেঞ্চ ৰেকৰ্ড কৰিবৰ কাৰণে, ছিংগাপুৰৰ কোৰ্টতে ছিংগাপুৰৰ পুলিচে এভিডেঞ্চ দিব পাৰিব ইত্যাদি কিছুমান কাৰণে এই কেছটোৰ ট্ৰায়েলটো খুব ইণ্টাৰেষ্টিং হ'ব। কিন্তু তাৰ লগতে এটা কথা যে এই এনেকুৱা ধৰণৰ কেছ য'ত পটভূমিটো তাৰ বাহিৰত, সেইটোৰ ট্ৰায়েল আৰম্ভ হ'বৰ কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ প্ৰিভিয়াছ চেংচন লাগে, সেইটো আইনত লিখা আছে, 208 ছেকশ্যনতে আছে। গতিকে মই ভাবিছোঁ যে মই ধৰি লৈছোঁ যে চাৰ্জশ্বিট দিয়াৰ আগতে সেইটো চেংচনটো লৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ, বা যদি লোৱা নাই এতিয়া সেইটো প্ৰচেছত আছে। যদি সেইটো কৰা নাই তেতিয়াহ'লে আকৌ কিছু সময় আকৌ তাত এনেই নষ্ট হ'ব। এতিয়া এই যে কেছটো পটভূমিৰ বাহিৰত আৰু এনেকুৱা ধৰণৰ কেছ খুব বেছি সংখ্যা খুব বেছি নহয়, খুব কম, গতিকে ইয়াত নিশ্চয় ডিফেন্সৰ ফালৰ পৰা তেওঁলোকে বিভিন্ন গ্ৰাউণ্ড উলিয়াবলৈ চেষ্টা কৰিব পাৰে যে ইয়াত কোৰ্টৰ জুৰিছডিকশ্যন নাই, কিবা অনিয়ম হৈছে, এনেকুৱা ধৰণৰ কিবা কিবি চেলেঞ্জ কৰিব পাৰে জুৰিছডিকশ্যনটো হাইকোৰ্টত বা সুপ্ৰিম কোৰ্টত, তেনেকুৱা এটা সম্ভাৱনা ইয়াত থাকে, তেনেকুৱা এটা সম্ভাৱনা থাকিব পাৰে। এতিয়া উকিলৰ কথাটো কৈছে, মোৰ আগৰ বক্তাকেইজনেও কৈ গৈছে, মই তাৰ লগতে আৰু এটা কথা যোগ দিব খোজোঁ যে যদি ইয়াত এটা হষ্টাইল এটা যদি এনভাইৰনমেণ্ট বা এটমছফিয়াৰ যদি হয়, যদি এনেকুৱা ধৰণে তেওঁলোকে এটা গ্ৰাউণ্ড এটা দেখুৱাব পাৰে অপৰাধীকেইজনে, অভিযুক্তকেইজনে, যে ইয়াত আমি এটা ফেয়াৰ ট্ৰায়েল নাপাম বা ইয়াত আমাক উকিলে আমাক এইটো ডিফেণ্ড কৰিবলৈ বাধা দিছে বা তেওঁলোকে অমান্তি হৈছে, তেনেকুৱা হ'লে কিন্তু কেছটো অসমৰ পৰা ট্ৰান্সফাৰ হ'ব পাৰে বেলেগ জেগালৈ, তেনেকুৱা এটা সম্ভাৱনাৰ কথাও মই সেইকাৰণে আমি সকলোৱেই খুব বেছি আৱেগৰ বশীভূত হৈ পেলাই উত্তেজিত হৈ আমি কোনো ধৰণৰ কাম কৰিব নালাগে। এই কেছটো যাতে এটা ফেয়াৰ ট্ৰায়েল হয়, এটা শান্তিপূৰ্ণভাৱে আৰু আদালত কোনো ধৰণৰ প্ৰেছাৰৰ আণ্ডাৰত নহাকৈ নিৰপেক্ষভাৱে যাতে এই কেছৰ ট্ৰায়েলটো কণ্ডাক্ট কৰিব পাৰে, তাৰ কাৰণে আমি এটা পৰিৱেশ সৃষ্টি কৰিব লাগিব, তেনেকুৱা এটা পৰিৱেশ আমি ইয়াত ৰাখিব পাৰিব লাগিব। এইটো কথা মোৰ মনেৰে খুব গুৰুত্বপূৰ্ণ। তাৰ বাহিৰে যিখিনি কেছৰ ছেকশ্যনকেইটাৰ বিষয়ে ইতিমধ্যে মোৰ আগৰ কেইজনে কৈ গৈছে কি কি ছেকশ্যন আছে, তাতে মই মাত্ৰ এটা কথা উনুকিয়াব খোজোঁ যে এইটো যদি এটা মাৰ্ডাৰ কেছ, তাৰমানে 103 হ'লে সেইটো মাৰ্ডাৰেই হয়, আৰু তাতে 105ও আছে বুলি আমি গম পাইছোঁ সন্দীপন গাৰ্গৰ এগেইনষ্টে, সেইটো কালপেবল হোমিচাইড নট এমাউণ্টিং টু মাৰ্ডাৰ। গতিকে এনেকুৱা কেছৰ লগত এই চিটিং বা এনেকুৱা ক্ৰিমিনেল ব্ৰিচ অফ ট্ৰাষ্ট এনেকুৱা ধৰণৰ বস্তুবিলাক সাধাৰণতে এনেকুৱা কেছত সাঙুৰিব নালাগে। এইটো কাৰণ এনেকুৱা এটা কেছ, বেলেগ এটা কেছ আছে যিটো CIDৰ 19 নম্বৰ কেছ, সেইটো কেছত এইবিলাক এনেকুৱা ধৰণৰ বিত্তীয় খেলি মেলি আত্মসাৎ কৰা এনেকুৱা ধৰণৰ তাত আছেই। গতিকে মাৰ্ডাৰ কেছৰ লগত মোৰ মনেৰে এইখিনি বস্তু নাসাঙুৰিলেও হ'লহেঁতেন। এটা কথা হ'ব পাৰে যে তেওঁলোকে যে মানে প্ৰজিকিউশ্যনে দেখুৱাবলৈ চেষ্টা কৰিব যে ইয়াত মটিভটো আছিলে, যে হত্যা যদি হৈছে হত্যাৰ মটিভটো এনেকুৱা ধৰণৰ লগত, কিন্তু মটিভটো আচলতে প্ৰমাণ নহয়। মটিভটো এটা এক্সপ্লেনেশ্যন হ'ব পাৰে যে কিয় কৰিলে, যদি প্ৰশ্ন উঠে যে কিয় কৰিলে মাৰ্ডাৰ, তেতিয়া আমি ক'ব পাৰি এই কাৰণে কৰিলে, কিন্তু সেইটো প্ৰমাণ নহয়। মটিভ থাকিলেই যে হত্যা কৰিব বা হত্যা কৰাটো প্ৰমাণ হ'ব তেনেকুৱা নহয়। মই আৰম্ভণিতে ইমানখিনিয়ে মনোৰম গগৈ। ইতিমধ্যে যিটো আইনৰ দৃষ্টিভংগীৰে কথাখিনি তিনিগৰাকী বক্তাই ক'লে, মই মানুহৰ লগত থাকোঁ, সাধাৰণ মানুহৰ লগত থাকোঁ, সাধাৰণ মানুহৰ মনত এই হত্যাকাণ্ড বুলি মুখ্যমন্ত্ৰী মহোদয়ে কোৱাৰ পিছৰে পৰা প্ৰথম অৱস্থাত সকলোৱে দুৰ্ঘটনা বুলি ভাবিছিল। তাৰপিছত যেতিয়া মুখ্যমন্ত্ৰী মহোদয়ে নিজে এইটো হত্যাকাণ্ড বুলি তেওঁ লাইভত, ছ'চিয়েল মিডিয়াৰ লাইভত ক'লে, তাৰ পাছৰ পৰা সাধাৰণ মানুহৰ মনত যিবিলাক প্ৰশ্ন উত্থাপিত হৈছে, সেই প্ৰশ্নবিলাকৰ কাৰণে মই ভাবোঁ যিটো এতিয়া আৱেগৰ কথা হৈ আছে, সেই আৱেগটো বেছিকৈ মানুহৰ মাজত বিয়পি পৰিছে। কোনে জুবিন গাৰ্গৰ নিচিনা মানুহ এজনক হত্যা কৰিবৰ কাৰণে সাহস কৰিব পাৰে? সাধাৰণ মানুহেতো সাহস কৰিব নোৱাৰে। জুবিন গাৰ্গ এনেকুৱা মানুহ, সাধাৰণ মানুহৰ লগত মিলি থকা, এতিয়া বহুত মানুহে আচৰিত হৈছে জুবিন গাৰ্গৰ মৃত্যুৰ পিছত, বিশেষকৈ যিখিনি আমাৰ প্ৰজন্মৰ ওপৰৰ প্ৰজন্মৰ মানুহ, আমি বাৰু জুবিন গাৰ্গৰ উত্থান দেখিছোঁ, কেনেকৈ জন্ম হ'ল, কেনেকৈ উত্থান হ'ল আমি দেখিছোঁ, কিন্তু যিখিনি দেখা নাছিলে, যিখিনি তেওঁৰ লগত সম্পৰ্ক বা তেওঁৰ সংগীতৰ লগত ইমান সম্পৰ্ক নাছিলে, সেই মানুহখিনিৰ মৃত্যুৰ পাছত জুবিন গাৰ্গৰ ব্যক্তিত্ব, জুবিন গাৰ্গৰ যিটো সামাজিক দায়িত্ববোধ, এইবিলাক কথা বুজি পাইছে। গতিকে স্বাভাৱিকভাৱেই এইটো এটা সাধাৰণ মানুহৰ মাজত আৱেগ সৃষ্টিকাৰী এটা হত্যাকাণ্ড হৈছে, যিহেতু এইটো এটা অতি ব্যতিক্ৰম এটা হত্যাকাণ্ড। এনেকুৱা ধৰণৰ হত্যাকাণ্ডৰ কথা আজিলৈকে আমি শুনা নাই, আৰু এইটো প্ৰথমবাৰৰ কাৰণে অসমৰ মানুহে দেখিছে।
গতিকে ইয়াত আমি যিটো দেখিছোঁ যে আজি যি চাৰ্জশ্বিট দিয়া হ'ল, সাধাৰণ মানুহৰ মনত প্ৰশ্ন হৈ আছে যে এই চাৰ্জশ্বিটখন পানী নহৰকা হয়নে নহয়। এই কথাটো বহুত সংগঠনেও কৈছে, বহুত জুবিন গাৰ্গক ভাল পোৱা মানুহেও কৈ আছে যে এই যে গোটেই মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই হত্যাকাণ্ড বুলি কোৱাৰ পাছৰে পৰা তেওঁ যিবিলাক দিনে দিনে বক্তব্য দিছে, এইবিলাক বক্তব্যত পৰস্পৰ বিৰোধিতা আছে, যিটো কাৰণে মানুহৰ সন্দেহ বাঢ়িছে। তেওঁ যদি এদিন কৈছে যে মই ন্যায় দি দিম, তেওঁ যদি এদিন কৈ দিছে যে মই চাৰ্জশ্বিট দিয়াৰ পাছতে ৰাজপথত ময়ো নামিম ন্যায় বিচাৰি, এনেকুৱা ধৰণৰ কিছুমান পৰস্পৰ বিৰোধী কথা মুখ্যমন্ত্ৰীগৰাকীয়ে কোৱাৰ লগে লগে মানুহৰ মনত কিছুমান সন্দেহ ঘনীভূত হৈছে। আৰু আজি যিখন চাৰ্জশ্বিট দিছে, এই চাৰ্জশ্বিটখনৰ ভিতৰত কি আছে আমি কোনেও জানিব পৰা নাই, কিন্তু যিকেইটা ধাৰা প্ৰয়োগ কৰা হৈছে সেইটো আমি জানিব পাৰিছোঁ। গতিকে সেইকাৰণে মানুহৰ মনত এটা সন্দেহ হৈছে। এতিয়া আজি মই যিমানখিনি মানুহ লগ পাইছোঁ, যিমানখিনি মানুহৰ লগত কথা বতৰা পাতিছোঁ, সকলোৱে এটা সন্দেহ কৰিছে যে চাৰ্জশ্বিটখন আচলতে পানী নহৰকা কটকটীয়া নিকপকপীয়া চাৰ্জশ্বিট হৈছে নে নাই, যিখন নহ'লে দোষীসকলক চিনাক্ত কৰিব নোৱাৰি, শাস্তি দিব নোৱাৰি। আদালতে যিমান চেষ্টা কৰিলেও ইয়াত আমি এই দোষীসকলক বিচাৰি উলিয়াব নোৱাৰিব বা তেওঁলোকক শাস্তি প্ৰদান কৰিব নোৱাৰিব। মই এইখিনিতে ক'বলৈ বিচাৰিম, মই নিজে এইটো এটা মোৰ অভিজ্ঞতা, পৰাগ কুমাৰ দাসৰ হত্যাকাণ্ডৰ কেছটোত যিটো শেষত গৈ আদালতৰ ৰায়দান দিওঁতে এইটো এনেকুৱা কৰিবলৈ শেষত বাধ্য হ'ল ক'বলৈ যে মোৰ ইচ্ছা থাকিলেও সেইটোতো CBI ইনভেষ্টিগেট কৰিছে, CBI ইনভেষ্টিগেট কৰিছে, আৰু নাই তাৰ আগতে অসম পুলিচেও কৰিছে, অসম পুলিচৰ পাছত CBI কৰিছে। তাত ক'বলৈ বাধ্য হ'ল যে সাক্ষীবাদী আৰু তথ্য প্ৰমাণৰ অভিযোগত আমি কাকো শাস্তি দিব নোৱাৰিলোঁ। অতি দুখেৰে এইটো ক'ব লগা হৈছে। আৰু এই গোটেই পৰাগ কুমাৰ দাসৰ হত্যাকাণ্ডটোত 8 বছৰ লাগিছে, 1996 চনৰ পৰা 2004 চনৰ 30 এপ্ৰিললৈকে এই গোটেই সম্পূৰ্ণ ট্ৰায়েলটো হৈছে। গতিকে এইটো এতিয়া ফাষ্ট ট্ৰেকত হ'বনে নাই, মুখ্যমন্ত্ৰী মহোদয়ৰ মুখত আমি শুনিছিলোঁ এইটো এটা ফাষ্ট ট্ৰেক আদালতলৈ তেওঁলোকে এপিল কৰিব, এইটো হ'বনে নাই, কিমান দিন লাগিব, আমি এতিয়া তাৰ ভিতৰত কি আছে সেই তথ্য পাতি জানিবলৈ আমি কিমান দিন লাগিব, আচলতে কেনেকুৱা ধৰণৰ। আৰু ইতিমধ্যে এটা কথা চক্ৰৱৰ্তী ডাঙৰীয়াই কৈছে যে ইয়াত হত্যাকাণ্ডৰ লগত যিবিলাক ফাইনেন্সিয়েল যিবিলাক মানে যিবিলাক আছে, ফাইনেন্সিয়েল কথা আছে, সেইবিলাক নাসাঙুৰিলেহে প্ৰকৃত অৰ্থত হত্যাকাণ্ডটো কোনে সংঘটিত কৰিছে, তাৰ আঁৰত কোনোবা শক্তিশালী মানুহ আছিলে নেকি, নে এইকেইজন মানুহে দেখা কেইজনেই আছে, এই কথাবিলাক স্পষ্ট হ'ব। আৰু এই কথাবিলাক সাধাৰণ মানুহে জানিব বিচাৰি আছে। যিবিলাক জুবিনৰ অনুৰাগী, যিবিলাকে জুবিনক ভাল পাইছিলে, জুবিনক মৃত্যুত যিবিলাকে ম্ৰিয়মান হৈ আছে, এতিয়াও জুবিন ক্ষেত্ৰত গৈ যিসকলে এতিয়াও গৈ সেৱা সৎকাৰ কৰি আছে, গতিকে তেওঁলোকে জানিব বিচৰাটো স্বাভাৱিক কথা। আৰু যদি সঁচাকৈ এই চাৰ্জশ্বিট পানী নসৰকা হৈছে, এই চাৰ্জশ্বিট যদি সঁচাকৈ নিকপকপীয়া চাৰ্জশ্বিট হৈছে, যদি তথ্য প্ৰমাণসহ যিসকল অভিযুক্ত তেওঁলোকক শাস্তি দিব পৰাকৈ চাৰ্জশ্বিট হৈছে, তেনেহ'লে নিশ্চয় মানুহে কোনো আৱেগ প্ৰদৰ্শন নকৰিব। কিন্তু মানুহৰ মতে এই সন্দেহটো বিয়পাই দিয়া হৈছিলে যে ন্যায় আমি দি দিম, আমি যদি চাৰ্জশ্বিট দিয়াৰ পাছতে আমি ৰাজপথত ন্যায়ৰ কাৰণে নামিম, এনেবিলাক পৰস্পৰ বিৰোধী কথা যদি মুখ্যমন্ত্ৰী মহোদয়ে যদি কৈ থাকে, তেতিয়াহ'লে মানুহৰ মাজত হ'বই নে এইটো এটা বেলেগ ধৰণৰ, ইয়াৰ লগত ৰাজনৈতিক কথাও আছে, যিটো আনন্দ ভূঞা ডাঙৰীয়াই কৈছে ৰাজনীতি চলিছিলে বুলি, তেনেহ'লে এইটো এটা মই ভাবোঁ যে ভয়ংকৰ এটা ভুল কৰা হ'ব। জিয়াউৰ কামৰ আপুনি ইমানবোৰ মাৰ্ডাৰ ট্ৰায়েল নিজে কৰিছে, পাব্লিক প্ৰচিকিউটৰ হিচাপে কৈছে, এইটো বাৰু টিভিত একেবাৰে লাইভ দেখাৰ প্ৰথম মাৰ্ডাৰ হ'ব নেকি আপোনাৰ জীৱনত? মোৰ জীৱনত সঁচাকৈ কৈছোঁ এইটো লাইভ মাৰ্ডাৰটো। যদি তুমি সেইটো অকাৰ্ছো, এতিয়া যদি ভিতৰে কিবা ড্ৰাগছ খুৱাই কেনে তাক অচল কৰি দিছে, পানীত পৰিলে যাতে ডুবি যায়, সেইখিনিতো আমি নাজানো। কিন্তু যিটো আমি ফুটেজত দেখিছোঁ যে হি ৱাজ জাষ্ট চিম্পলি ৱাকিং, জাপ এটা দিছে, তাৰ যিটো মেডিকেল কয় গেট, এই খোজটো ধলং পলং আছিল, আই ডণ্ট ন' ৱাই। তো এতিয়া সেইখিনি কিয় হ'ল, সেইখিনি ইনভেষ্টিগেশ্যনত কি পাইছে। আৰু ইয়াতে মইতো কওঁ মেইন ডকুমেণ্টছখন ইয়াতে অলপ গুৰুত্বপূৰ্ণ হ'ব এই কেছটোত, অটপচি ৰিপৰ্ট, যিটো আমি পষ্টমৰ্টেম ৰিপৰ্ট কওঁ, তেওঁৰ একচুৱেল ডেটৰ ৰিজনটো কি আছিল, অপিনিয়নটো কি ডক্টৰৰ, সেই ডক্টৰৰ যিটো অপিনিয়ন আমি আগতে এবাৰ টক শ্ব'ত গৈছোঁ, তেতিয়া আমি দেখিছিলোঁ যে ডেথ বাই ড্ৰাউনিং। তো যদি ডেথ বাই ড্ৰাউনিং হৈছে, এতিয়া ড্ৰাউন কৰালে নে ড্ৰাউন হ'ল, চ' ডেট ইজ অলছ' হাউ দে হেভ ফাইল্ড দ্য চাৰ্জশ্বিট। এতিয়া সেইখিনি সময়তে আমি চাইলেহে ক'ব পাৰিম। এতিয়া এই অটপচি ৰিপৰ্টটো আল্টিমেটলি এটা কৰ'বেটিভ এভিডেঞ্চ হয়, চ'ল এভিডেঞ্চ হ'ব নোৱাৰে। অৰেল সাক্ষী, সেই যিখিনি মানুহ তাতে ছিংগাপুৰত প্ৰেজেণ্ট আছিল তেওঁৰ লগত, তেওঁলোকে কি ষ্টেটমেণ্ট দিছে, 161 ষ্টেটমেণ্ট তেওঁলোকৰ লিপিবদ্ধ হৈছে, সেইখিনিৰ পৰাহে কেছটো বেচিকেলি মেক আউট হ'ব। ইয়াতে বোলে কিবা 2000 নে 1500 সাক্ষীয়ে দিছে, কিন্তু মেইন সাক্ষীটোতো মাৰ্ডাৰৰ হ'ব হ'লে কনস্পিৰেচিটো যদি গুৱাহাটীৰ পৰা হৈছে, এই চেইনডাল ইয়াৰ পৰাই বনি যাব লাগিব। কনস্পিৰেচিত সদায় চেইন এডাল থাকে, এটাৰ পিছত এটা, এটাৰ পিছত এটা, সেই তেনেকুৱা কৰি কেনে আপোনাৰ ছিংগাপুৰলৈ গৈছে। তো ছিংগাপুৰত এক্সিকিউট হৈছে নেকি এই মাৰ্ডাৰটো?
তো মাৰ্ডাৰটো যদি হৈছে কি অস্ত্ৰ ব্যৱহাৰ কৰিছে ইয়াতে কি তৰিকাৰে মাৰিছে সেইখিনি তেওঁলোকে ডিছক্ল'জাৰ কৰিছে কিবা নাই সেইখিনি চাৰ্জশ্বিটখন দেখিলেই আমি সকলোৱে ক'ব পাৰিম নহ'লে আমি এতিয়া যি কথা পাতি আছোঁ আজিৰ তাৰিখত সেইখিনি গোটেইখিনি স্পেকুলেটিভ টাইপেই হৈ আছে তো আপুনি যেনেকুৱা ক'লে এসপ্তাহমান লাগিব চাৰ্জশ্বিটখন পোৱাত কাৰণ ইটছ এ পাব্লিক ডকুমেণ্ট এতিয়া কোৰ্টে কি হিচাপে চাৰ্জশ্বিটখন আমাক দিব চাৰ্টিফাইড কপি এপ্লাই কৰিলে সেইখিনি আমি যেতিয়া পাম তেতিয়াহে আচল বিশ্লেষণ কৰিব পাৰিম আজি বেচিকেলি উইথ অল ৰেচপেক্ট টু থিং মই ক'ম অলপ প্ৰিমেচিয়ৰ হিচাপেই হৈছে কাৰণ আমি আজি যিখিনি অলৰেডি আগৰ তথ্যৰ ওপৰতে ভিত্তি কৰি আজি কথাখিনি কৈ আছোঁ কিন্তু একচুৱেল আমি এনালিচিছ বা ডিছকাশ্যন কৰিব পাৰিম যেতিয়া আমি এই চাৰ্জশ্বিটখন পাম আনন্দ ভূঞাৰ ওচৰলৈ আকৌ যাব বিচাৰিম যিটো জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে ক'লে যদি পাব্লিক প্ৰেছাৰটো বেছি হয় আৰু যদি অভিযুক্তসকলে আনৰিপ্ৰেজেণ্টেড বুলি এটা তেওঁলোকে দেখুৱাব পাৰে গোটেই কেছটোৱেই অসমৰ পৰা এখন বেলেগ ৰাজ্যত যাব পৰা সুবিধা হ'ব পাৰে বা লিগেলি চাগে পচিবল আৰু তেতিয়া সেনেকুৱা হ'লে কি হ'ব বা সেইটো নকৰিবৰ কাৰণে কি কৰা উচিত সেইখিনি আপোনাৰ পৰা জানিব বিচাৰিছোঁ কাৰণ এটা যেনেকে যাৰ ঘৰৰ মানুহ ঢুকায় সিহঁতৰো ৰাইটছ থাকে কিছুমান টু পাৰ্টিচিপেট ইন দ্য ক্ৰিমিনেল ট্ৰায়েল চিমিলাৰলি যোনজন একিউজ থাকে তেখেতৰো কনষ্টিটিউচনেল ৰাইট আছে টু ডিফেণ্ড হিমছেল্ফ এজ ফাৰ ল আৰু লয়াৰ এভেইল কৰাটো ইজ এ ষ্টেটুটৰী ৰাইট এণ্ড প্ৰটেক্টেড বাই দ্য কনষ্টিটিউচন ইটছেল্ফ আৰু সেইকাৰণে যিহেতু যদি ভাল ডিফেন্স নাপায় যেনেকে উকিলবিলাকে ৰিফিউজ কৰিছে ল'বলৈ কোৰ্টৰ পাৱাৰ আছে কোৰ্টে এপইণ্ট কৰিব পাৰে কম্পিটেণ্ট লয়াৰ টু ডিফেণ্ড ইন এ মাৰ্ডাৰ ট্ৰায়েল তেখেতৰ কোৰ্টৰ ডিউটি এজ ফাৰ সুপ্ৰিম কোৰ্ট লজ এতিয়া মতে দেট হি শুড বি কম্পিটেণ্ট এনাফ টু ডিফেণ্ড টু ৰিপ্ৰেজেণ্ট এ একিউজ পাৰ্চন ইন এ মাৰ্ডাৰ ট্ৰায়েল চ' সেই কম্পিটেঞ্চিজটো এপইণ্ট কৰে তথাপিও যদি there is a situation wherein law and order situation comes in আৰু proper justice নহয় ultimately fair trial নহয় তেতিয়া definitely এখন বেলেগ ষ্টেটলৈ লৈ ট্ৰান্সফাৰ কৰি লৈ যাব পাৰে justice so justice prevail that কোনো party prejudice যেন নহয় and for that purpose from the day one I am saying it and again I am repeating it যে পুলিচৰ কামটো ইনভেষ্টিগেশ্যনৰ কৰা কাম মানুহ sentimental হয় emotional হয় I understand that we respect that also but sentiment emotion have a limit so এইটো লিমিটটো ক্ৰছ হ'ব নালাগে যোনটো ল এণ্ড অৰ্ডাৰ যেতিয়া ইহঁতক পুলিচ কাষ্টাডিৰ পৰা জেললৈ লৈ গৈছিল তাতে হিউ এণ্ড ক্ৰাই ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ফায়াৰিং লাঠি চাৰ্জ এণ্ড অল চাচ থিংছ দিছ আৰ ইম'চনেল আউটবাৰ্ষ্ট অফ পিপল মই মানুহক সেইটোৱে এপিল কৰোঁ যে ল শ্বুড প্ৰিভেইল অভাৰ যদি এইকেইজন মানুহে মাৰ্ডাৰত ইনভলভ আছে বা এলিগেশ্যন যোনবিলাক লগাইছে সেইটো ওৱান চাইডেড এলিগেশ্যন এজ অন টুডে জাষ্ট এন এলিগেশ্যন নাথিং এলছ এণ্ড দেট হেজ টু ষ্টেণ্ড ইন দ্য কোৰ্ট অফ ল আৰু সেইটোৰ কাৰণে ডিফেন্সৰো বহুত ৰাইট আছে কাৰণ কোনো মানুহ এটাকতো ফাঁচিত লগাই দিব নোৱাৰে মানে পাব্লিক আউটবাৰ্ষ্ট হোৱাৰ কাৰণে চ' সেইকাৰণে ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন এণ্ড ল এণ্ড অৰ্ডাৰ ছাবজেক্টটো is been a state subject. So state or duty cast upon the state duty and the government of Assam as on today to ensure complete safety, security of the accused persons along with their lawyers, whoever represent them, along with the prosecution lawyer, public prosecutor June appoint hobo, teketor security karone, and even June justice or tat koribo district judge or tat, even teketor security barhabo lage. Because manu emotion, sentiment moi dekhilu bahut kesot, but কিছুমান মানুহে বুজি নাপায় দে টেক ল ইন টু দেয়াৰ হেণ্ডছ এইটো হ'লে ইট উইল বি নাথিং বাট ভেৰি টেৰিবল চ' মোৰ সেইটোৱে কথা ষ্টেট গভৰ্ণমেণ্টৰ বহুত ইকুইপ থাকে বহুত পাৱাৰ আছে ষ্টেট গভৰ্ণমেণ্টৰ এণ্ড ফৰ এনচিয়ৰিং এ প্ৰপাৰ ট্ৰায়েল ফেয়াৰ ট্ৰায়েল দেট ন' গিল্টি শ্বুড এস্কেপ আনপানিছড এণ্ড দেট ন' ইন'চেণ্ট শ্বুড বি কনভিক্টেড সেইটো হ'বলৈ গোটেই এনভাইৰমেণ্টটো লাগিব তাতে আৰু সেইটো এনচিয়ৰ কৰিব পাৰে ষ্টেট গভৰ্ণমেণ্টৰ পাৱাৰ আছে সেইখিনি আৰু ষ্টেট গভৰ্ণমেণ্ট শ্বুড ষ্টেপ ইন এণ্ড ডু দ্য নিডফুল চক্ৰৱৰ্তী মই জাষ্ট মনোৰম গগৈ আজি মতাৰ উদ্দেশ্যটো হ'ল মনোৰম ৰিপ্ৰেজেণ্ট এই গোটেই সমাজখনক যোনে এই ধৰণৰ এটা অনুৰাগী বুলি ক'ম আৰু মানে অনুৰাগীৰ লগতেও জেনেৰেল সমাজখন অসমৰ মনোৰমে ৰিপ্ৰেজেণ্ট কৰি আছে এফালে মনোৰমৰ আৱেগ বা জাতিৰ আৱেগটো হ'ল যে দৃঢ়ভাৱে তেওঁলোকক কঠোৰ শাস্তি দিব লাগে এতিয়া যদি ডিফেন্স লয়াৰে সেই লুপ হলছবিলাক ইনভেষ্টিগেশ্যন কৰি পেলাই এজন মানুহক তেওঁ এতিয়ালৈকেতো একিউজহে বা তেওঁ এলিগেশ্যনে তাৰ পৰা তেওঁ আঁতৰাই লৈ যাব পাৰে তেতিয়া কোনো এটা এফালে এজন মানুহৰ মেৰিটটো আনফালে আনজন মানুহৰ ডিমেৰিটটোৰ মাজত এই ছ'চাইটিয়েল এটা ক্লাছ এটা ডাঙৰ কথা হ'ব পাৰে নেকি হি উইল নট ষ্টপ এনিথিং বাট হেঙিং সি মানে ছ'চাইটিখনত বাট কিন্তু ঘটনাটো আচলতে হোৱাই নাই এই গোটেই ঘটনাটো ফ্ৰেমিং কৰি ইমান ডাঙৰ ঘটনা কৰি পেলালে
It's a very complicated situation. এইটো কেছটো গোটেই বস্তুটোত ৰহস্য নিশ্চয় আছে আৰু আমি তেনেকৈ প্ৰিমেচিয়ৰ এটা অপিনিয়ন এটা ল'ব নোৱাৰোঁ প্ৰথমতে এইটোত 103টো লগোৱা হোৱা নাছিলে পিছত আদালতত আবেদন দি পেলাই সেইটো লগোৱা হ'ল এতিয়া 105 যিটো ছেকশ্যন কালপেবল হোমিচাইড নট এমাউণ্টিং টু মাৰ্ডাৰ সেইটো সাধাৰণতে আৰক্ষীয়ে সেইটো ছেকশ্যনত প্ৰথমে কেছ ৰেজিষ্টাৰ নকৰে সাধাৰণতে নকৰে সেইটো ৰিজন 105টোত কাৰণ সেইটোত কিছুমান এক্সেপশ্যন থাকে যে মাৰ্ডাৰৰ কিছুমান যদি কণ্ডিশ্যন এটা দুটা কণ্ডিশ্যন যদি ছেটিছফাইড নহয় তেতিয়া সেইটো নট এমাউণ্টিং টু মাৰ্ডাৰ হয় আৰু সেইটোৰ আচলতে বাৰ্ডেনটো একিউজডৰ ওপৰত দিয়া হয় এতিয়া তুমি প্ৰুফ কৰা যে তোমাৰ এইটো ইণ্টেনশ্যন নাছিলে বা এইটো হেৰি চিটুৱেশ্যন নাছিলে সেইটো প্ৰুফ কৰাৰ দায়িত্বটো সাধাৰণতে একিউজডক দিয়া হয় সেইকাৰণে এই কেছটোত অকণমান এইটো আচৰিত হ'বলগীয়া কথা আছিলে যে প্ৰথম অৱস্থাত 105টোৰ নাছিলে কিন্তু তাৰপিছত 103টো মানে হত্যা যিটো মাৰ্ডাৰ 103টো তাৰপিছত লগোৱা হ'ল এতিয়া ইয়াৰ ভিতৰত কি আছে এইটো এটা কিবা টেকনিকেল কাৰণে সেইটো লগালে নে তেওঁলোকে তদন্ত আৰম্ভ কৰোঁতে দেখিলে যে এইটো একেবাৰে ক্লিয়াৰ মাৰ্ডাৰ কেছ এইটো কথা আমি নাজানো আৰু সেইটো মই বেছি স্পেকুলেট নকৰোঁ কিন্তু এনেকুৱা এটা সৰু প্ৰশ্ন এটা থাকি যায় দ্বিতীয়তে মই ক'ব খোজোঁ যে গোটেই প্ৰক্ৰিয়া যিটো ন্যায়িক প্ৰক্ৰিয়াটোৰ চাৰ্জশ্বিটটো এটা প্ৰিলিমিনাৰী ষ্টেজে তদন্ত তাৰপিছতে চাৰ্জশ্বিট হ'ল ইয়াৰ পিছত এটা মেজৰ ষ্টেজ আছে যিটো হ'ল মানে ফ্ৰেমিং অফ চাৰ্জ যিটো আদালতে কৰিব এইটো ছেশ্যনছ কোৰ্টলৈ মোৰ আগৰ বক্তাই কৈছে CJM কোৰ্টৰ পৰা ছেশ্যন কোৰ্টলৈ এইটো কমিট কৰিব তাৰপিছত ছেশ্যন কোৰ্টে দুই পক্ষকে শুনি পেলাই চাৰ্জ ফ্ৰেম কৰিব এই চাৰ্জ ফ্ৰেম যদি কৰে মানে যে মাৰ্ডাৰে কৰক বা 105 কৰক যিয়ে নকৰক যদি কৰে তেতিয়াহে তাৰপিছত আচল ট্ৰায়েল আৰম্ভ হ'ব এতিয়া এই চাৰ্জ ফ্ৰেম কেতিয়া কৰিব ফাষ্ট ট্ৰেক কোৰ্টৰ কথা তেখেতে কৈছিলে ময়ো ভাবোঁ আৰু হয়তো চিফ মিনিষ্টাৰে কৈছে যে ফাষ্ট ট্ৰেক কোৰ্ট এখন এইটো কেছৰ কাৰণে দিয়া হ'ব আৰু দিয়া উচিত কাৰণ এইটো এটা খুব গুৰুত্বপূৰ্ণ কেছ আৰু এটা খুব চেঞ্চিটিভ কেছ গতিকে ফাষ্ট ট্ৰেক যদি এখন আদালতত কেছটো যায় তেতিয়াহ'লে মই আশা কৰিম যে 60 দিন নহ'লেও আজিৰ পৰা 90 দিনৰ ভিতৰত চাৰ্জ ফ্ৰেম হ'ব লাগে আৰু যদি চাৰ্জ ফ্ৰেম হয় সঁচাকৈ মাৰ্ডাৰে হওক বা 103 হওক বা 105 যিয়ে নহওক যদি চাৰ্জ ফ্ৰেম হয় কিবা এটা গ্ৰিভিয়াছ মানে অফেন্সত তেতিয়াহ'লে আমি কিছু পৰিমাণে আশ্বস্ত হ'ম যে এটা ঠিক তদন্ত হৈছে বা মোটামুটি তদন্ত এটা হৈছে আৰু যদি চাৰ্জ ফ্ৰেম কিবা কাৰণে নহয় তেতিয়াহ'লেতো গোটেই বস্তুটো তাতে শেষ হ'ব সেইটো এটা অতি দুৰ্ভাগ্যজনক কথা হ'ব একিউজকেইটা ডিচাৰ্জ হৈ যাব একিউজকেইটা তেতিয়া ডিচাৰ্জ হৈ যাব তেওঁলোকে এনেও ডিচাৰ্জৰ কাৰণে তেওঁলোকে ৰিকুৱেষ্ট কৰিব কোৰ্টক দৰ্শকসকলক সাধাৰণভাৱে বুজাই দিছোঁ মই শুধৰাই দিব মই নন লিগেল মানুহ হিচাপে কৈছোঁ চাৰ্জশ্বিট আহিল ইয়াৰ পিছত আহিব 60 দিনমানৰ ভিতৰত ফ্ৰেমিং অফ চাৰ্জেছ সেইখিনিতেই কেছ এটা ডিছমিছ হোৱাৰ চান্স থাকে ফ্ৰেম কৰিবই পৰা নাই এইখিনিৰ ওপৰত আৰু সাক্ষী প্ৰমাণ ইমান এনাফ নহয় যে এটা চাৰ্জ ফ্ৰেমিং হৈছে যদি সাক্ষী প্ৰমাণ এনাফ থকা বুলি ভবা হয় চাৰ্জটো ফ্ৰেম হয়গৈ দেন দ্য ট্ৰায়েল ষ্টাৰ্টছ গতিকে আমি একেদিনাখনেই মানে আমি খুব সোনকালে আশাও কৰিব উচিত নহয় আৰু যেনে তেনে এই ঘটনাটো অকণমান প্ৰফেশ্যনেলি যেনেকৈ চবে হেণ্ডেল কৰিছে সেনেকৈয়ে যদি চাই থকা হয় মোৰ খালি সেইটোৱে ভয় হৈছে যিটো মনোৰমাই বিচাৰিছে যে একজেক্ট বা সকলোৱে মনোৰমৰ পৰা আৰম্ভ কৰি উৎপল শৰ্মা সৌমজল ভট্টাচাৰ্য দেৱব্ৰত শইকীয়া বা সকলোৱে বিচাৰিছে ন্যায় সেই ন্যায় ডেফিনেশ্যনটো ডেথ চেণ্টেঞ্চ পালেহে হ'ব নেকি বা নহ'লে নহ'ব নেকি এই ধৰণৰ মাজে মাজে মোৰ অলপ ভয় লাগে জানিবৰ কাৰণে মনোৰম তোমাৰে ক'ব বিচাৰিছে বিকজ মোৰ এই বস্তুটোৱে অলপ কনফিউজন কৰে যে এটা হাই এক্সপেক্টেশ্যন লৈ বহি আছে যে মৃত্যু মানে মুখ্যমন্ত্ৰী ক'লে হত্যা মানে ফাঁচি আৰু ইফালে কম্পিটেণ্ট লয়াৰে ডিফেন্সৰ বা যিয়ে নহওক তাৰ মাজত নিশ্চয়কৈ সুৰুঙা চেষ্টা কৰিব আৰু এই সুৰুঙাটো কিবা প্ৰকাৰে উলিয়াব পাৰিব যদি উলিয়াব পাৰে বা এনিথিং লেছ দেন মানে হেঙিং মৃত্যুদণ্ডৰ তলৰ নহ'লে তো অসমৰ ৰাইজে দেখোন বেয়া পাই যায় সেই কথাটোক লৈ নহয় অসমৰ ৰাইজে কি ক'ব কি নক'ব সেইটো এটা বেলেগ প্ৰসংগ মই ভাবোঁ মূল প্ৰসংগটো হ'ল এই যিটো তদন্ত SITয়ে কৰিলে এই তদন্তটোত সঠিক তথ্য প্ৰমাণ SITয়ে পাইছেনে নাই উলিয়াব পাৰিছে নাই যিটো চাৰ্জ ফ্ৰেমিঙৰ কাৰণে পৰ্যাপ্ত সেইটো প্ৰথম কথা 2 নম্বৰ কথাটো মই কৈছোঁ যে মোৰ এইটো মনলৈ ভাৱ আহিছে যিহেতু বিভিন্নজনে লিখিছে বিভিন্নজনে কৈ আছে প্লেচ অফ অকাৰেঞ্চ ইজ ছিংগাপুৰত ঘটনাটো ঘটিছে ছিংগাপুৰতো কিবা তদন্ত চলিছে নেকি আৰু এটা আছে ত্ৰিভুজ এতিয়া তাৰ পাছত আকৌ এজনীয়া শইকীয়া আয়োগ যিখন ন্যায়িক আয়োগ তাতো বহুতে দিছে এইটো দিবলৈ সকলোৱে কৈছে তাত দিব লাগে এইটো এটা প্ৰপগেণ্ডাই চলিছে তাত দিব লাগে সকলোৱে গৈ কিন্তু মই এতিয়ালৈকে সেই কথাটো ইমান ভালকৈ বুজি পোৱা নাই যে এইটো তদন্ত আহিব ট্ৰায়েল আহিব আৰু এজনীয়া আয়োগখনে তেওঁলোকে যিখিনি পাইছে এতিয়া কি তেওঁলোকৰ ৰেছপনচিবিলিটি যিটো লিখিছে আয়োগখন গঠন কৰোঁতে সেইটো ইয়াত কি ধৰণে সহায় কৰিব পাৰে সেইখিনিত কি ওলাব যদি এই ট্ৰায়েলত বেলেগ কিবা এটা ওলায় আৰু তেওঁলোকৰ তাত আৰু বেলেগ কিবা এটা ওলায় ছিংগাপুৰৰ পৰা আৰু বেলেগ এটা কৈ দিয়ে তেতিয়া কেছটো কমপ্লিকেটেড হৈ যাব নেকি বহুত মই দুজন লিগেল এক্সপাৰ্ট আছে আনন্দ ভূঞা আৰু জিয়াৰুক আমাৰ এতিয়া 15 মাৰ্চত আৰু এটা আহিবলগীয়া আছে
তাত ইফালে নট এমাউণ্টিংটো এটা ড্ৰাউনিং বুলি কৈ থৈছে তাৰে যিটো কৰোনাৰ্ছ ইনকুৱাৰীটোক তেওঁৰ ওপৰত বেছ কৰি কৰিছে তাতো সাক্ষী পাতি লোৱা নাই যেন লাগে হাউ ডাজ ইট ফলছ মানে মই কথাটো অলপমান নন লিগেলি মোৰ আৰু মূৰৰ ওপৰতে গৈছে সঁচা কথা ক'বলৈ গ'লে ভূঞা হয় কথাটো 302 যেতিয়া লগাইছে আমি যোনটো ভিডিঅ' ফুটেজ দেখিছোঁ তাতে তেখেত নামি গৈছে পানীৰ জেকেটটো খুলি লাইফ জেকেটটো খুলি পেলাই নামি গৈছে চুইমিং কৰিছে এণ্ড তাতে ডুবিছে আৰু যোনটো পষ্টমৰ্টম ৰিপৰ্ট অহা বুলি কৈছে ছিংগাপুৰ অথৰিটিয়ে দিয়া এজ ফাৰ্ষ্ট পইণ্ট অফ টাইম সেইটো ডেথ বাই ড্ৰাউনিং সেইটো অথেণ্টিকেট নে সেইটো ফেব্ৰিকেটেড সেইটো মই নাজানো বাট ইফ ডেট ইজ চ' তেতিয়া ছাবচিকুৱেণ্টলি 302 এংগেলটো যদি আনিছে মই বহুত উৎসুক আই এম এক্সাইটেড টু চি কি মেটেৰিয়েলৰ বেচিছত 302টো আনিছে য়েছ that will be very interesting to see খালি assumption presumptionত কেছ নবনে 302ৰ কাৰণে where death sentence is the maximum punishment and life sentence means আজিকালি life গোটেই life so কি আনিছে কি মেটেৰিয়েলছ আছে কালেকশ্যন উই আৰ নট প্ৰিভি টু ইট এট দিছ পইণ্ট অফ টাইম সেইকাৰণে চাব ইণ্টাৰেষ্টেড মই এক্সাইটেড যে কি মেটেৰিয়েলৰ বেচিছত চাৰ্জশ্বিটখন দিছে আৰু চাৰ্জ ফ্ৰেম কৰিবলৈ হ'লে এভৰি কেছেছত চাৰ্জ ফ্ৰেম হয় এক্সেপশ্যনেল কেছত য'ত মেটেৰিয়েল নাই তাতেহে চাৰ্জ ফ্ৰেম নহয় বাট 95% অফ দ্য কেছেছ য'ত চাৰ্জ ফ্ৰেম হয় আৰ এণ্ডেড ইন একিউটেল ৱেডাৰ ইট ইজ CBI কেছেছ ৱেডাৰ ইট ইজ ভিজিলেন্স কেছেছ whether it is any cases in a court of law. So, eto enforcement directorate to koisu money laundering ekor, junto central government law. So, charge frame korile manuse dukhi, that is not this. Karon police statement keneke ki record korise ki ase ki nai, these are materials. Aru that has to be tested by way of cross examination by the defense counsel. Then the truth comes out. Hey, truthor basis of manutur evidence on record or basis of conviction by acquittal hoy. So, khali charge frame korile is sufficient, is not enough. গিয়ৰ কামাৰ কোৰ্টত চাওক আপুনি যেতিয়া বিশেষকৈ, এটা হয়। মানুহক দোষী সাব্যস্ত কৰিব সুধিব তাক তেতিয়াহ'লে ৰুলটো হ'ল যে বিয়ণ্ড অল ৰিজনেবল ডাউট হি হেজ টু বি প্ৰুভ ডেট হি ইজ গিল্টি অফ দি অফেন্স মিয়াৰ ছাছপিচিয়াছ ডাজ নট এমাউণ্ট টু দ্য কনভিকশ্যন অফ দ্য কেছ বিকজ অফ দ্য ফেক্ট যে আমাৰ লিগেল জুৰিছপ্ৰুডেন্সত সেইটো একদম স্পষ্টকৈ কৈ দিয়া হৈছে যে আপুনি সেইটো এটা বিন্দুও থক যাব নোৱাৰে মানে ডাউটৰ যে এই মানুহটোৱে সঁচাকৈ কৰিলে নে নাই চ' ইমানখিনি ষ্ট্ৰিক্ট কমপ্লায়েন্সৰ মতে এতিয়া তেওঁলোকে কি চাৰ্জশ্বিট দিছে কি সাক্ষী দিব কি তেওঁলোকৰ তথ্য আছে সেইখিনি ডকুমেণ্টছখিনি পোৱাৰ পিছতে একচুৱেলি আমি ভালদৰে ক'ব কাৰণ পাৰিম ডেথ বাই ড্ৰাউনিং কোৱা এটা কোৰ্টত আকৌ তাৰ পিছত 302 লগাইছে চ' সেইটো দেখা যায় যে কিছুমান কথা অলপ কণ্ট্ৰাডিক্টৰী যেনেকৈ আজি ডিছকাশ্যনত এনালিচিছ কৰি কেনে ওলাইছে ত্ৰিকোণ এটা আছে দিজ এণ্ড ডেট চ' সেই এংগেলটো যদি আজি ছিংগাপুৰৰ যিটো কৰোনাৰ এনকুৱাৰীটো চলি আছে তাতে যদি তেওঁলোকে কৈ দিয়ে যে ইটছ এ পিউৰলি ডেথ বাই এক্সিডেণ্টেল ড্ৰাউনিং দেন হাউ উইল দ্য চাৰ্জ অফ মাৰ্ডাৰ উইল কাম ডেট ইজ অলছ' ওৱান এছপেক্ট টু বি চিন সেইটো সময়তহে ক'ব পাৰিম বা কাগজখিনি চাহে ক'ব পাৰিম আৰু শইকীয়া আয়োগৰ কথাটো কেনেকুৱা হ'ব মই শইকীয়া আয়োগৰ কথাটো বেচিকেলি এনেকুৱা যে ডেট কমিটি ইজ এ ফেক্ট ফাইণ্ডিং কমিটি তেওঁ খালি তাতে আচল কথাটোনো কি হৈছে ক'ত নেগলিজেঞ্চ হ'ল বা ক'ত লুপহোলছটো থাকিল কি কি ৰিমেডিয়েল মেজাৰ্ছ আছে সেইখিনি দিব সেইখিনি গভৰ্ণমেণ্টে একচেপ্ট কৰিবও পাৰে নকৰিবও পাৰে বাট সেইখিনি ক্ৰিমিনেল কেছৰ লগত কোনো কানেকশ্যন নাই ছেকশ্যন 6 নেকি এনকুৱাৰী কমিশ্যনছ এক্টত সেইটো এক্সাম্পটেড আছে শ্ৰী চক্ৰৱৰ্তী মই ড্ৰাউনিঙৰ বিষয়ে জাষ্ট এটা কথা ক'ব Point খুজিছোঁ of reference হৈছে commission is regard to point of reference confined to point of reference nothing else অ'কে ড্ৰাউনিং ডেথ বাই ড্ৰাউনিংটো আচলতে এক্সিডেণ্টেলো হ'ব পাৰে ছুইচাইডেলো হ'ব পাৰে আৰু হোমিচাইডেলো হ'ব পাৰে এনেকুৱা ড্ৰাউনিং মানে যে এক্সিডেণ্টেল হ'ব তেনেকুৱা কথা নাই চাৰ্কামষ্টেঞ্চ কি আছিলে কেনেকুৱা চাৰ্কামষ্টেঞ্চত সেই ড্ৰাউনিং হ'ল সেইটোৰ ওপৰত ডিপেণ্ড কৰে গতিকে এওঁলোকে যদি তদন্তকাৰী দলে যদি তাত এনেকুৱা চাৰ্কামষ্টেঞ্চ পাইছে যে এইটো ড্ৰাউনিংটো কোনোবাই মানে ইচ্ছাকৃতভাৱে কৰোৱা ড্ৰাউনিং আছিলে তেতিয়া তেনেকুৱা হ'ব পাৰে যদিও সেইটো তেখেতে আমাৰ ভূঞা ডাঙৰীয়া কোৱাৰ দৰে আমিও যথেষ্ট কৌতূহলেৰে সেই বস্তুটো চাবলৈ অপেক্ষা কৰিম যে কি আছিলে তেনেকুৱা গ্ৰাউণ্ড কি চাৰ্কামষ্টেঞ্চ কি আছিলে কিন্তু যদি এই কথাটো যিটো আছিলে যদি 15 মাৰ্চত আহিবলগীয়া ভাৰ্ডিক্টটোত ডেথ বাই ড্ৰাউনিঙে হয় অট'মেটিকেলি এই কেছটো ফল্ট হৈ যাব নেকি নহয় ডেথ বাই ড্ৰাউনিং মই ক'লোঁ যে এইটো ড্ৰাউনিংটো মাৰ্ডাৰ হ'ব পাৰে তেওঁলোকে কি কি চাৰ্কামষ্টেঞ্চক কনচিডাৰ কৰি পেলাই সেইটো ৰিজাল্টটো পাইছে Finding-ত আহিছে। সেইটো তাৰ ওপৰত ডিপেণ্ড কৰিব কিছুমান চাৰ্কামষ্টেঞ্চ যদি তেওঁলোকে কনচিডাৰেশ্যনত লোৱা নাছিলে আৰু সেইবিলাক চাৰ্কামষ্টেঞ্চ যদি এতিয়া ওলাইছে তেতিয়াহ'লে সেইটো এফেক্ট নকৰিব মনোৰম
মই এটা বস্তু এই গোটেই তদন্ত প্ৰক্ৰিয়াটোত আজি চাৰ্জশ্বিট আমিও দেখা নাই বা নাজানো তদন্ত প্ৰক্ৰিয়াটো চলি থকা সময়ত এটা কথাই মোক খুব এইটো মানে এটা বেলেগ ধৰণে ভাবিবলৈ বাধ্য কৰাইছিলে সেইটো হ'ল যে ইয়াত পাৰ্টিলৈ যোৱা বা ইয়াত পাৰ্টি আয়োজন কৰা যিখিনি মুখ্যমন্ত্ৰীৰ মতে ব্ৰাইট আছামিজ সেই মানুহখিনিক আনি ইয়াত তেওঁলোকক নিজে আনিলে তেওঁলোকৰ ভাষ্য ল'লে আৰু পঠাই দিলে তেওঁলোকোতো সেই গোটেই প্ৰত্যক্ষদৰ্শী আছিলে ঘটনাটোৰ তেওঁলোকক ইয়াত মই ভাবোঁ তাতকৈ আৰু বেছিকৈ তেওঁলোকক হয়তো 2-3 দিনলৈকে আটক কৰি ৰাখি বা তেওঁলোকক গ্ৰেপ্তাৰ কৰি হ'লেও কাৰণ তেওঁলোকতো লগত আছিল ন আজি যদি প্ৰত্যক্ষদৰ্শী বুলি কওঁ আমি সেই ব্ৰাইট আছামিজখিনি আৰু তাত থকা ক্ৰিউ দুজন সেই দুজনে প্ৰত্যক্ষদৰ্শী বাকীখিনিতো এৰেষ্টে কৰিছে গতিকে এই কথাটোৱে মোক এতিয়াও মোক মানে এটা ভাবিবলৈ বাধ্য কৰে কিয় NRI ছিংগাপুৰত থকা সেই মানুহকেইজনক আনিলে সোধা পোছা কৰিলে আকৌ এয়াৰপৰ্টত থৈ আহিলে চক্ৰৱৰ্তী অন মেৰিটত কি কয় সেই মানুহখিনি কথা এৰেষ্টটো বাৰু মই সদায় এৰেষ্টটো লাষ্টত ভাবোঁ এৰেষ্ট ইমান টকা নোহোৱাকৈ থাকিব পাৰে কিন্তু ইনভেষ্টিগেশ্যন ভালকৈ চলি থাকে এতিয়া এটা কথা খুব ক্লিয়াৰলি দেখা গ'ল যে এই যি 5জন বা 7জন বুলি কওক বাকী দুজনটো হত্যাৰ লগত জড়িত নহয় এই 5জন যাক এতিয়া একিউজ কৰি পেলাই যাৰ ওপৰত চাৰ্জশ্বিট দিছে তেওঁলোকৰ বাহিৰে আৰু কোনো ইয়াত ইনভলভ নাই সেই কথাটো এই তদন্তৰ পৰা আমি ক্লিয়াৰলি কনক্লুড কৰিব পাৰোঁ এতিয়া কিয় নাই আছিল নে থাকিব লাগিছিল নে নাই সেইটো আমি সিমানখিনি কথা আমি নাজানো কিন্তু তেওঁলোকক সোধপোছ কৰা হৈছিলে আপোনাক অলপ ডিফাৰ কৰিম নৰ্মেলি আজিকালি অসম পুলিচে এটা লাইন লাষ্টত লিখিয়ে দিয়ে ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন উইল বি কেৰিড আউট আৰু যেনেকুৱা তথ্য পাম আকৌ আমি ছাপ্লিমেণ্টাৰী চাৰ্জ সেইটো থাকিব সেইটো আজিকালি বেছিভাগ কিন্তু আজিৰ তাৰিখত যদি আৰু কোনোবা অভিযুক্ত থাকিলেহেঁতেন তেওঁলোকে নিশ্চয় এৰেষ্ট কৰিবলৈ চেষ্টা কৰিলেহেঁতেন অন্ততঃ যদি আজিৰ তাৰিখত যদি আৰু যে অভিযুক্ত কোনো বাকী থাকিলহেঁতেন তেওঁলোকক নিশ্চয় এৰেষ্ট কৰিলেহেঁতেন মই গোটেইখিনিৰ পৰা একেবাৰে লাষ্ট ৰাউণ্ডলৈ আহিছোঁ প্ৰত্যেকৰে মই এবাৰ আকৌ কথাখিনি ক'বলৈ পাৰিম যে মোৰ কোনো কুৱেশ্যন নাই বা যদি কনক্লুডিং ৰিমাৰ্ক বুলি যদি ক'বলৈ ভওক মই সকলোৰে পৰা আশা কৰোঁ লেটছ ষ্টাৰ্ট উইথ শ্ৰী আনন্দ ভূঞা ইয়ৰ কনক্লুডিং ৰিমাৰ্ক আৰু একেবাৰে শেষ কৰি মই জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ওচৰলৈকে শ্ৰী আনন্দ ভূঞা ন কুৱেশ্যন ইয়ৰ ৰিমাৰ্ক অনলি Let wait and watch. Let wait and watch. একেবাৰে চিম্পল জয়ৰ কুমাৰ মই ক'ম যে আমি চাৰ্জশ্বিটখন কটকটীয়াকৈ হওক তাতে যিখিনি তেওঁলোকে মেটেৰিয়েলছ কালেক্ট কৰিছে সেইখিনিৰে যাতে কেছটো প্ৰমাণ হয় আৰু এইটো কেছত মই আগতেও টক শ্ব'ত আপোনাৰ লগতে কওঁতে এইটো কৈছোঁ যে আছাম পুলিচ ইজ ইন টেষ্ট তেওঁলোক কিমান ভাল পুলিচ অফিচাৰ কিমান ভাল তদন্ত কৰিছে গোটেইখিনি কাৰণ এইটো এটা অকল নৰ্থ ইষ্টৰ বা অসমৰ কেছ নহয়তো এইটো এটা ইণ্টাৰনেশ্যনেল ৰেমিফিকেশ্যনৰ কেছ চ' এভৰিবডি ইজ ৱাচিং যোন ইণ্টাৰেষ্টেড আছে আৰু এইটো ছিংগাপুৰৰ লগতো ডাইৰেক্ট কানেকশ্যনেই আছে তো সেই গতিকে অসম পুলিচৰ গ্ৰাফখন গোটেইটো নিৰ্ভৰ কৰিব এইটো কেছৰ ওপৰত মানে আপোনাৰ যদি সঁচাকৈ মানুহক এটা কনভিকশ্যন দিয়াব পাৰে লিগেলি বিয়ণ্ড অল ৰিজনেবল ডাউট ইট উইল বি ৰিয়েলি ৱণ্ডাৰফুল আৰু আনফৰ্চুনেটলি যদি তাৰ বিপৰীত হয় এইটো এটা বৰ আনফৰ্চুনেট চিটুৱেশ্যন হ'ব সেইটোতো ট্ৰাইলতহে একচুৱেলি জামিন হ'ব আৰু মই আশা ৰাখিছোঁ যে তেওঁলোকে ইমান ডাঙৰ এটা টীম কনষ্টিটিউট কৰিছে SIT আৰু নেতৃত্বখিনি ঠিকেই দেখা যায় তেওঁলোকে টাইমলি চাৰ্জশ্বিট দিছে কাৰণ 90 দিনৰ পিছতো নেলে ডিফল্ট বেলত তেওঁলোকে আছামীবিলাক ওলাই গ'লে আজি সেইখিনি তেওঁলোকে টাইমত দিয়াৰ কাৰণে আজি তেওঁলোক জেলতেই আছে কিন্তু এটা কথা আপুনি ভাবি চাব এতিয়া মানুহ আমি যিমানে ডিছকাছ কৰিছোঁ এই ট্ৰায়েলটো কেনেকুৱা কণ্ডাক্ট কৰিব মানুহ থাকে চোন ডিফুত জেলত আছে সেইফালে বাক্সাত আছে ট্ৰায়েল হ'ব কামৰূপত তো ভিডিঅ' কনফাৰেঞ্চিঙতে হ'ব নে তেওঁলোকক আনি থিয় কৰাব আকৌ আনি থিয় কৰালে ল এণ্ড অৰ্ডাৰৰ কথা আছে নে কিবা স্পেচিয়েল কোৰ্টেই ক'ৰবাত এটা কেম্প কোৰ্ট টাইপে কৰিব চ' সেইটো এটা দিশ চাবলগীয়া আছে মোক এটা কথা ইয়াতে বুজাই দিয়ক মানে মই প্ৰচিডিউৰেল নাজানো গছিপ লেভেলত শুনি থকা যায় যে ওৱান অফ দেম নামটো উলিয়াই গৈছে সঞ্জীৱন গাৰ্গৰ কথা বেছিকৈ কোৱা হৈছে উইল বি এন এপ্ৰুভাৰ তো সেই বস্তুটো কোন ষ্টেজত আহে এপ্ৰুভাৰ কেন বি এট এনি ষ্টেজ এতিয়াৰ পৰাও কৰিব পাৰে ডুৰিং ট্ৰায়েলতো কৰিব পাৰে তেওঁ পেটিশ্যন যদি ঠিক আছে মনোৰম লাষ্ট মিনিট যাব পাৰে না মই এই কথাটোকে মই ক'ম তেখেতে যিটো কথা ক'লে অসম পুলিচৰ কাৰণে এইটো এটা টেষ্ট কেছ আৰু যিটো লাহে লাহে ন্যায় ব্যৱস্থাটোৰ প্ৰতি তাৰ লেহেমীয়া গতিৰ কাৰণে হওক অন্য কাৰণে হওক সাধাৰণ মানুহৰ মনত কিছু হ'লেও এটা সন্দেহৰ ভাৱ এটা আহিছে ন্যায় মানুহে নাপায় টকা থাকিলে ন্যায় পায় সাধাৰণ মানুহে এনেকুৱা ধৰণৰ নহয় মই এইটো সাধাৰণ মানুহৰ মনত আহিছে আৰু এইটো ঘটনাটোত ৰাজনীতি যদি জড়িত হৈ থাকে তেতিয়াহ'লে ন্যায় নাপাবও পাৰে জুবিন গাৰ্গৰ হত্যাকাণ্ড এনেকুৱা ধৰণৰ মানুহ যিবিলাক আহিছে এইবিলাক নাইকিয়া কৰক এইটো নোহোৱা হওক কওঁ যে জাষ্টিছ ডিলেড ইজ জাষ্টিছ ডিনাইড সেইদৰে আকৌ ক'ব পাৰি যে জাষ্টিছ হাৰিড ইজ জাষ্টিছ বাৰিড গতিকে আমি ডিনাইডো হ'ব নালাগে বাৰিডো হ'ব নালাগে ঠিক এটা মধ্যপন্থা ল'ব লাগে তথাপিও মই আশা কৰিম যে অন্ততঃ 90 দিনৰ ভিতৰত চাৰ্জ ফ্ৰেমটো অন্ততঃ হওক এটা ষ্টেপ অন্ততঃ আমি ডেফিনেটলি আগবাঢ়োঁ আনন্দ ভূঞাৰ কথাখিনিৰে সামৰিব বিচাৰিছোঁ মোৰ ফালৰ পৰাই অকণমান ধৈৰ্য ধৰক আৰু চাওক প্ৰফেচনেল মানুহখিনিয়ে কেনেকৈ আগুৱাই লৈ গৈছে যাতে গোটেই কেছটো নিয়াৰিকৈ সুন্দৰভাৱে আগবাঢ়িব পাৰে সকলোকে ধন্যবাদ জনাই